welcome. To ভাবিছে সাগে মই এটু ফুডটো কি লৈ আছো ফুডটো কি লৈ আছো দেখাই আছো আপোনালোকক একচুয়ালি কালি মই আহিছিল খাই ঘৰত আমাৰ মেইন ঘৰত আহিলু কালি কিবা কিবি অলপ কামো কৰিলু ইবিলাকো দেখাম বাৰু কি কি কৰিলু তাৰ পাছত আজি আমাৰ ইয়াতে কামাখ্যা মঠ মন্দিৰত দেউল আছিলে আজি কিছু দিছো আপোনালোকৰ লগত ভাবিলু শেয়ার কৰো কাম কৰা বুলি যে কলো বেলেগকো কাম কৰা নাই মই ইয়াতে আহি পিঠাই বনাইছো এবাৰ নতুনকে মায়ে পিঠা বনাব শিকাইছিল এই কাৰণে খুব এক্সাইটেড আৰু খাই ঘৰটো আহি পিঠা বনাইছো ঘৰটো এবাৰ বিহুত পিঠা বনাইছো হেয়াই আৰু এভৰিওয়ান এণ্ড ৱেলকাম তো আজি মই মেইন ঘৰত আহিছো আৰু তাৰ পৰা এতিয়া আমাৰ ইয়াতে মা কামাখ্যা মঠ মন্দিৰ আছে তাতে দেউল আছে এই দেউলত যাই আছো পুৰা চাদৰ মেখেলা পিন্ধি বৰমা খুৰীৰ পৰা লৈছো লৈ পিন্ধি যাই আছো বৌহঁতৰ লগত খোজকাঢ়ি কাঢ়ি আহি পালোঁ এতিয়া বৌহঁতৰ লগত এয়া আমাৰ কামাখ্যা মঠ মন্দিৰ তাৰপাছত ইয়াতে যাই সেৱাটো লৈ লওঁ সেৱা লৈ কিনে দেখাই আছো পালোঁ কিন্তু ইয়াতে এতিয়াও বহুত ভিৰ আছে গতিকে আমি সেৱা কাঢ়িব শৰাই দিব লৈহে আছোঁ শৰাই দি উঠিহে বাকী দেখা যাব পুৰা ওলাই ঠগি দি কেনে ফুডটো লৈ ল'লোঁ ইমানে ধূপৰ ধোঁৱা আছিলে পুৰা কান্দো কান্দো হৈ গৈছোঁ মন্দিৰত যাই কেনে ঠগি দিয়া হৈ গ'ল শৰাই দিয়া হৈ গ'ল আমাৰ এতিয়া সেৱাও লৈ ল'লোঁ অলপ এতিয়া ঘূৰি পকি চাওঁ কি আছে ইয়াতে এনেই মই ফটো উঠি ভাল পাওঁ তাতে মোৰ প্ৰিয় সাজ মেখেলা চাদৰযোৰ পিন্ধিছোঁ যেতিয়া ফটো শ্বুটটো কৰিমেই পুৰা ভাইটিৰ মাথা নষ্ট কৰি দিছোঁ ফটো উঠি উঠি কেনে গ'ল ফুট ল'লোঁ ফটো শ্বুটো হ'ল এতিয়া এইফালে হোমৰ ফুট দি আছে আমি আহোঁতে অলপ দেৰি হ'ল ত' হোমৰ ফুট আমি লোৱা নহ'ব চাগে এতিয়া অলপ দেউলত দোকান চাওঁ সৰুতেতো বহুত এক্সাইটমেণ্ট আছিলে একদম এইবিলাকত ভণ্টি ভাইটিহঁতৰ লগত বহুত বস্তু কিনিছিলোঁ কিন্তু এতিয়া ডাঙৰ হোৱাৰ পৰা এনেকৈ কিনা হোৱা নাই এতিয়া এবাৰ চাওঁ কি বৌ আইচক্ৰীম পাৰ্টি দিব লৈছে কিন্তু মই নাখাওঁ কিন্তু বৌ আইচক্ৰীম পাৰ্টি দিছে কিন্তু মই নাখাওঁ মোৰ গল বেয়া হৈ আছে ত' আৰু ঘূৰি চাওঁ দোকানত জেলেপি আহিছে জেলেপিকে খাওঁ আবেলি বহুত ভিৰ হয় বাবে পুৱাতে এবাৰ এনেই ঘূৰি দিলোঁ ভণ্টিৰ লগত একো তেনেকৈ কিনা নহ'ল ঘূৰি থাকোঁতে মোৰ মেমক লগ পালোঁ মানে ব্ৰিলিয়েণ্টত যেতিয়া পঢ়িছিলোঁ মোৰ একদম মষ্ট ফেভৰেট মেম আছিলে পকৰি পাপৰ মেইন ত' এতিয়া ভণ্টি ভাইটিক পকৰি পাপৰ খুৱাওঁ আৰু কি কি খাবি ল মই খুৱাম আজি মই ট্ৰিট দিম দেউল চালোঁ দেউল চাই এতিয়া ঘৰ আহিছোঁ ঘৰ আহি কাপোৰ কানি সলাই কিবা এটা খাই লওঁ